Hi everyone, welcome back to my YouTube channel. কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আৰু ময়ো ভালে আছোঁ। আজি মই টেঙা আঞ্জা বনাবলৈ লাইছোঁ মাছৰ সৈতে, তো ভাবিলোঁ আপোনালোকৰ লগতো অকণমান শ্বেয়াৰ কৰি দিওঁ। তেনেহ'লে চাই থাকক, বেছি পলম নকৰি মই ৰেচিপিটো ষ্টাৰ্ট কৰি দিওঁ। প্ৰথমতে মাছখিনি মই এনেকৈ ফ্ৰাই কৰি লৈছোঁ। এতিয়া পিঁয়াজ আৰু শুকান জলকীয়া দি দিছিলোঁ। আদা নহৰুৰ পেষ্ট দিছোঁ। এতিয়া আলুকেইটা দি দিম। আলুকেইটা মই আগতে দি দিছিলোঁ কাৰণ আলুটো নিসিজিব বুলি অকণমান আগতে ফ্ৰাই কৰি লৈছিলোঁ। আৰু ফ্ৰেণ্ডছ, আলু নিদিলেও হয়, মই অপশ্যনেল হয়, এইটো আপোনালোকে দিব পাৰে নিদিব পাৰে। মই আমাৰ আলু খাই ভাল পায়, চ' মই এটা আলু এড কৰি দিছোঁ। এতিয়া ইয়াত অকণমান হালধি দিছোঁ, ধনিয়া গুড়ি, জিৰা পাউডাৰ দিব লাগে, বাট মোৰ তাত জিৰা পাউডাৰ এভেইলেবল নাই, সেইটো কাৰণে মই লাল মিৰ্চ অকণমান দি দিছোঁ, কাশ্মীৰী লাল মিৰ্চ। এতিয়া মই শাকখিনি দি দিম ইয়াতে। অকণমান ইয়াত এতিয়া নিমখ এড কৰিছোঁ। পালেংখিনি ধুনীয়াকৈ গলি গৈছে। এতিয়া ইয়াত পানী এড কৰি দিছোঁ। এতিয়া ফ্ৰেণ্ডছ, বইল এটা আহিছে। এতিয়া মই মাছখিনি দি দিব পাৰিম ইয়াত। ইয়াৰ পিছত অকণমান টাইম ঢাকি পেলাই থৈ দিম মাছখিনি দিয়াৰ পিছত। এতিয়া ফ্ৰেণ্ডছ, ধনিয়া পাতখিনি এড কৰি দিছোঁ। টেঙা আঞ্জাখিনি হৈ গ'ল। কেনেকুৱা লাগিছে বাৰু ফ্ৰেণ্ডছ, দেখিবলৈ জনাবচোন। আৰু ভাল লাগিলে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব এটা কৰি দিব মোৰ চেনেলটো। আৰু টেঙা পালেংখিনি ফ্ৰেণ্ডছ বহুতেই টেষ্টি হৈছিলে। আপোনালোকে ট্ৰাই কৰিব পাৰে, একদম চিম্পল হয়। তেনেহ'লে আজিলৈ আহিছোঁ দেই।